সোঁৱৰণিৰ সেও তাত সেন্দুৰ ৰাখিবা কিদৰে কাজল প্ৰিয়া। সোঁৱৰণিৰ সেও তাত সেন্দুৰ ৰাখিবা কিদৰে কাজল প্ৰিয়া। প্ৰতিটো বসন্তই যায় ফাগুন হৈ পৰিছে, প্ৰতি টুকুৰা আকাশেই যে বৰষুণ হৈ পৰিছে, প্ৰতিটো ভাল পোৱাই যে বিষণ্ণ হৈ মৰহিছে। লিখি থকা ডায়েৰীৰ পৃষ্ঠাবোৰ আধা লিখা হৈ ৰ'ল কাজল প্ৰিয়া। কিদৰে বিদায় জনাবা বসন্তৰ সেই আবেলিটোক, কিদৰে এৰি থৈ আহিবা। বিশ্বাসঘাতৰ হুমনি আহে কঙা কৰি দিয়া তোমাৰ হৃদয়ৰ চুপুৰিটোক। কিমানবাৰ হতাশাৰ বানত উঠি গৈছিল কলিজাৰ চুপুৰিটো। মই মাজে মাজে শুনো সেই সোঁৱৰণিৰ চিৎকাৰ, বিষণ্ণতাৰ আলিবাটেদি খোজ কাঢ়ি গৈ থাকোঁ সুখৰ টোপোলা এটা বিচাৰি। কোনোবা এটা ষ্টেচনত হেৰাইছিল এদিন সি প্ৰেমহীনতাৰ ষ্টেচন এটাত। নীলা চকুত কাজল সনা নাৰীবোৰ ভিতৰি ভিতৰি বৰ বিষণ্ণ আৰু বিষাক্ত। কেতিয়াও সুখী হ'ব নোৱাৰে তেওঁলোক, ঠিক মোৰ দৰে। কাজল প্ৰিয়া প্ৰেমত পৰি ময়ো এদিন হেৰুৱাইছিলোঁ নিজকে। কিমানবাৰ যে আহত হৈছিলোঁ নিজৰ মাজতে। জীৱনটো বৰ জটিল অ' কাজল প্ৰিয়া। তুমি নুবুজিলা আৰু হয়তো নুবুজিবা সেই কথা। কিমানজনক যে পাই হেৰুৱাইছোঁ আমি ক'ব নোৱাৰাকৈ। শূন্যতাৰ পৃথিৱীত উপঙি ফুৰা ময়ো এজন নষ্ট ঈশ্বৰ। কেতিয়াবা ভাল লগাজনক বাৰে বাৰে বেয়া পাই উঠো, আকৌ ভাল হৈ যায় বাৰে বাৰে। তুমি এদিন মোক বেয়া পাই গুচি গৈছিলা, দুহাতত গুজি দিছিলা শূন্যতাৰ অসংখ্য জল ছবি। সেই ছবিতে এতিয়া মই ৰামধেনু আঁকিছোঁ। কোনোবা আবেলিয়ে ছটিয়াই দিয়া হেঙুলীয়াবোৰেৰে আকৌ জীৱনৰ দুৰ্দান্ত প্ৰেমিক হৈ উঠিছোঁ। সোঁৱৰণিৰ সেও তাত সেন্দুৰ ৰাখিবা কিদৰে কাজল প্ৰিয়া। সেই সেও তাত যে এতিয়া কৃষ্ণচূড়া ফুলিছে ৰঙা ৰঙা। অকণমান সুখৰ বাবে দুখৰ বৰষুণত নিতিতিবা, তাতকৈ অভিমানৰ দুপৰীয়াটোৱেই ভাল জানা। কলিজাৰ গুণ থকা প্লিজ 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 কাজল প্ৰিয়া, সোঁৱৰণিৰ সেও তাত সেন্দুৰ নাসানিবা।